আচ্ছা বন্ধুসকল, ওয়েলকাম টু মাই চ্যানেল এডুকেশন টিকে আসাম। আর বহুত বহুত ভাল খবর তো মই রাতিতে দিছো, আজি মানে নোটিস যেটা ওলাইছিল গতিকে সকল গমে পাইছে। আর আজি হয়েছে যে DEE-এর সেকেন্ড প্রভিজনাল মেরিট লিস্ট রাতিলে মিডনাইট প্রকাশ পাব। কিন্তু ইয়ার কিছু পয়েন্ট দিছিল, সেই পয়েন্ট কেটাও মই কই দিছো। কিন্তু বহুত বহুত ভাল, কারণ ভাল খবর এই কারণেই, যদিও অকমান DEE-এর সেকেন্ড প্রভিজনাল লিস্ট খন পলমকৈ ওলাল, কিন্তু বহুত বহুত ভাল খবর এই কারণেই। আমি যেটো আশা করে আসছিলো যে 1:1, যেহেতু যিসকলৰ এই ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্টত এটাতকৈ বেছিকৈ ডিষ্ট্ৰিক্টত নাম আহিব, এটাতকৈ যেতিয়া বেছি ডিষ্ট্ৰিক্টত নাম আহিব, এখনতকৈ বেছি ডিষ্ট্ৰিক্টত নাম অহাৰ লগে লগে তেওঁলোকে এতিয়া ছিলেক্ট কৰিব পাৰিব যে তেওঁলোকে মাল্টিপুল চইচ যিসকলৰ ডিষ্ট্ৰিক্ট আহিছে তেওঁলোকে কেৱল এটাতে ছিলেক্ট কৰিব পাৰিব। এতিয়া আজিৰ যিখন ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্ট তাত আহিবই নিশ্চয় এজন কেণ্ডিডেটছৰ নাম, তিনিখন ডিষ্ট্ৰিক্টত অহাটোতো নিশ্চিত, কাৰণ তিনিখন ডিষ্ট্ৰিক্ট আমাক ছিলেকশ্যন কৰিবই দিছিল। আৰু এইটো প্ৰব্লেম ছল্ভ হ'ব, 1:1 হ'বই। আৰু কিয় হ'ব, ছিলেক্ট কৰিব দিলে এইকাৰণে ভাল, কিছুমান 2019 চনৰো এপ্লাই কৰিছিল, কিছুমানে 2021 চনৰো এপ্লাই কৰিছিল, দুইখনেৰে পাই গৈছে কিছুমানে, গতিকে তাতো প্ৰব্লেম আছিল। গতিকে সেইটো প্ৰব্লেমো ছল্ভ হ'ব যেতিয়া এজন কেণ্ডিডেটছক কেৱল এটা পোষ্টৰ কাৰণে ছিলেক্ট কৰিব দিব। গতিকে ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্ট উলিওৱাৰ পিছত বেছিকৈ আৰু প্ৰভিজনেল মেৰিট লিষ্ট ওলাই নাথাকে। যদি ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্টৰ পিছত যদি ছিলেক্ট কৰিব দিয়ে 1:1 কৰে, তেনেহ'লে নেক্সট ফাইনেল মেৰিট লিষ্ট অতি সোনকালে ওলাব আমাৰ, যিহেতু 10 মে'ত নিযুক্তি দিবই, গতিকে সোনকালে কামবোৰ হ'বলৈ ধৰিছে। এতিয়া ভালে হৈছে আমাৰ সকলোৰে কাৰণে, আৰু কোনো যাতে প্ৰব্লেম নোহোৱাকৈ এই নিযুক্তি প্ৰক্ৰিয়াটো সম্পূৰ্ণ হয় সকলোৱে এইটো আশা কৰিব লাগে। আৰু এইটো মাহতে হয়তো ক্লিয়াৰ হ'ব, মানে এইটো মাহত নহ'লেও মানে 5 তাৰিখৰ আগত গোটেইখিনি কাম সম্পূৰ্ণ হ'ব, ফাইনেল মেৰিট লিষ্ট ওলাই যাব। আৰু 10 তাৰিখে যদি নিযুক্তি দিয়ে তেনেহ'লে 10 তাৰিখে নিযুক্তি দিব পাৰিব, যদি 5 তাৰিখ মানে ফাইনেল মেৰিট লিষ্ট ওলাই যায় 5 মাহৰ। গতিকে যোৱাবাৰ তেনেকুৱাই হৈছিল, ফাইনেল মেৰিট লিষ্ট ওলোৱাৰ 2 দিন পিছতে কি কৰে এপইণ্টমেণ্ট লেটাৰ দিছিল, গতিকে এইবাৰো তেনেকুৱাই হ'ব নিশ্চয়। আৰু এইবাৰ যিহেতু কামবোৰ ক্ষিপ্ৰগতিত কৰিব ধৰিছে, বাকী PGT GT মানে গ্ৰেজুৱেট টিচাৰ হওক, পোষ্ট গ্ৰেজুৱেট টিচাৰ হওক, তেওঁলোকৰ মেৰিট লিষ্টবোৰ ওলোৱা প্ৰায় এতিয়া কমপ্লিট হ'বই। আৰু LP-UPৰ ক্ষেত্ৰতো যেতিয়া ডিষ্ট্ৰিক্ট ছিলেকশ্যনৰ ক্ষেত্ৰত, মানে পোষ্ট যেতিয়া ছিলেকশ্যন কৰিব দিব এটা পোষ্টৰ এগেইনষ্টত এখন ডিষ্ট্ৰিক্ট, তেতিয়া তাৰমানে সোনকালে কামটো ফিনিছ হ'ব, গতিকে বহুত বহুত ভাল খবৰ হয়। আৰু এই নটিচখনত সেইটো পইণ্ট উল্লেখ কৰিছে, ইয়াত নিজে পঢ়িছিলেও গম পাব। আৰু আজি ৰাতি 13 তাৰিখে যিহেতু আমাৰ ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্টখন প্ৰকাশ পাব, আৰু অল দ্য বেষ্ট থাকে সকলোকে, সকলোৱে যাতে কমেণ্ট কৰি মোক কয় যে কোনে কোনে পাইছে, আৰু যিসকলৰ প্ৰথম মেৰিট লিষ্টত ওলাইছে তেওঁলোকৰতো এতিয়া চিন্তা নাই। গতিকে এইখিনি আছিল আপডেট, ধন্যবাদ সকলোকে ভিডিওটো চোৱাৰ কাৰণে, সাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি থাকক যাতে আকৌ নতুন আপডেটবোৰ পাই থাকে। থেংক ইউ, জয় হিন্দ।